সুপ্ৰভাত কৃষক বন্ধু বান্ধৱীসকল, বিজে পল্ট্ৰি ফাৰ্ম হাউচলৈ সকলোকে স্বাগতম। ভিডিঅ'ত দেখিছে সৰু সৰু পোৱালি, দেখিবলৈ প্ৰায়ে একেই, কিন্তু ইয়াৰ মাজতে কথা আছে। ইয়াতে এখিনি আছে আপোনাৰ পিয়'ৰ লোকেল পোৱালি, এখিনি আছে আপোনাৰ সোণালী পোৱালি। ধৰিবই নোৱাৰে আচলতে কোনখিনি কি পোৱালি, যাৰ কাৰণে বহুত কৃষক বন্ধু বান্ধৱীয়ে ঠগো খাইছে। কাৰণ দেখা দেখি কাৰণে বহুতে সোণালী পোৱালিটোকে লোকেল বুলি বিক্ৰী কৰি দিয়ে, যিটো বেয়া কথা। আৰু হয়তো কিছু এনেকুৱা কৰে যে লোকেল পোৱালিৰ মাজতে সোণালী পোৱালি দি দিয়ে। লগতে এনেকুৱা বহুত ভাল মানুহ আছে যিটো সোণালী বুলি বিক্ৰী কৰে, আৰু যিটো লোকেল পোৱালি থলুৱা থলুৱা পোৱালি বুলি বিক্ৰী কৰে। আৰু লোকেল পোৱালিতকৈ সোণালী পোৱালি প্ৰায় দামটো কম থাকে, আৰু লোকেল পোৱালি 2-4 টকা বেছি আছে। কিন্তু অসমৰ বজাৰত লোকেল কুকুৰাৰ সদায় এটা ভাল বজাৰ থাকে। লোকেল কুকুৰাৰ প্ৰাধান্যটো সোণালী কুকুৰাতকৈ বেছি পোৱা যায়, আৰু দামৰ ক্ষেত্ৰতো বিক্ৰী কৰিলে ফাৰ্মাৰসকলে 2 টকা বেছি পোৱা যায়। সেইকাৰণে মই প্ৰায়ে লোকেল কুকুৰা পোৱালিয়ে দিবলৈ চেষ্টা কৰোঁ। কোনোবাই সোণালী পোৱালি বিচাৰিলে তেতিয়া দিওঁ, সেইটো বেলেগ কথা। কিন্তু মোৰ মুখ্যটো লোকেল মুৰ্গী পোৱালিয়ে, সেইখিনি গোটেইখিনি লোকেল মুৰ্গী পোৱালি, আৰু এইখিনি হৈছে সোণালী কুকুৰা পোৱালি। কিন্তু দেখা দেখি যে সোণালী বাকচটোৰ পৰা যদি লোকেলৰ বাকচটোত মই মিলাইও দিওঁ, তেতিয়া হয়তো কোনো ধৰিবও নোৱাৰিব যে কোনটো লোকেল কোনটো ইয়াত সোণালী। 2-4টা যদি মিক্স কৰি দিওঁ। সেইকাৰণে ফাৰ্ম এখন কৰাৰ আগত, সম্পূৰ্ণ ফাৰ্ম এখন কৰাৰ আগত, কষ্টৰ ফাৰ্ম এখন কৰাৰ আগত ভাবি চিন্তি ল'ব যে কোনটো পুহিলে বেছি লাভজনক হ'ব, আৰু কোনটো পুহিলে আগন্তুক দিনত বজাৰত এটা দাম পোৱা যাব। কথা এইখিনিয়ে। বাকী সকলোৱে আশা কৰোঁ ভালে আছে। ধন্যবাদ। আৰু চেনেলটো যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই, এতিয়া পলম নকৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈ এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' বা এনেকুৱা ধৰণৰ ফাৰ্মিং ৰিলেটেড কিছুমান কথা আপোনালোকে জানিব পাৰে, বুজিব পাৰে। ধন্যবাদ।